অমিতাভ বচ্চনৰ নাম, কণ্ঠস্বৰ আৰু ছবি ব্যৱহাৰ কৰিব নোৱাৰিব। মহানায়কৰ সৈতে জড়িত গুৰুত্বপূৰ্ণ খবৰ। মন গ'লেই কোনো লোকে নিজৰ সামগ্ৰী, পোষ্টাৰ, প্ৰচাৰ বা ব্যৱসায়ত অমিতাভ বচ্চনৰ নাম যদিহে ব্যৱহাৰ কৰি আহিছে তেন্তে এতিয়াৰে পৰা সাৱধান। মেগাষ্টাৰগৰাকীৰ অনুমতি অবিহনে তেওঁৰ কণ্ঠস্বৰ নাম, ফটো বা তেওঁৰ ব্যক্তিত্বৰ অনুসৰণ পৰ্যন্ত কৰিব নোৱাৰিব। অভিনেতাজনে দাখিল কৰা আবেদনৰ ভিত্তিত দিল্লী উচ্চ ন্যায়ালয়ৰ ৰায়। ন্যায়াধীশ নবীন চাওলাই কয় যে অভিনেতাজনৰ অনুমতি অবিহনে বহুলোকে নিজৰ সামগ্ৰী আৰু সেৱাৰ প্ৰচাৰৰ বাবে অমিতাভ বচ্চনৰ চেলিব্ৰিটি ষ্টেটাছ ব্যৱহাৰ কৰে, যাক লৈ তেওঁ অসন্তুষ্ট। কেতিয়াবা হয়তো আপুনিও মন কৰিছে মহানায়কগৰাকীৰ নাম কোনো টি শ্বাৰ্ট বা সামগ্ৰীত বা তেওঁৰ ব্যক্তিত্বক অনুসৰণ কৰে অধিকাংশ লোকে। সেয়ে অমিতাভ বচ্চনৰ নাম, কণ্ঠস্বৰ আৰু ছবি অনুমতি অবিহনে ব্যৱহাৰ কৰিব নোৱাৰিব। নিউজ ডেস্ক, টাইম 8।